ওম নমো ভগৱতে বাসুদেৱায় নমস্কাৰ মই এষ্ট্ৰলজাৰ বিনয় কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশ্যন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম মংগল দেৱতাৰ মহাদশাত মংগল দেৱতাৰ অন্তৰ্দশাত কেনে ৰিজাল্ট আহিব পাৰে। চাওক, মংগল দেৱতাৰ মহাদশা আৰু মংগল দেৱতাৰ যেতিয়া অন্তৰ্দশা থাকিব হ'ব তেতিয়া কিমান মাহ হ'ব যে 4 মাহ 27 দিন চলিব। যিহেতু মংগল দেৱতাৰ যিটো নক্ষত্ৰ হ'ব দশানাথৰ যিটো নক্ষত্ৰ অন্তৰ্দশানাথৰ একে নক্ষত্ৰ, তেতিয়া কি হ'ব নৱতৰা চক্ৰত যদি চাওঁ তেতিয়া জন্ম নক্ষত্ৰ আহিব। আৰু জন্ম নক্ষত্ৰত কি হয়, যিকোনো নক্ষত্ৰ হ'ব পাৰে, ছাপ'জ মংগল চতভিষ্ঠাত আছে অন্তৰ্দশানাথো চতভিষ্ঠাতে থাকিব, তেতিয়া কি হ'ব নৱতৰা চক্ৰত যেতিয়া আমি কাউণ্ট কৰিম জন্ম নক্ষত্ৰত থাকিব। আৰু জন্ম নক্ষত্ৰত সাধাৰণতে কি হয় ষ্ট্ৰাগুল বাঢ়ে। যিমানখিনি কষ্ট জাতক বা জাতিকাই কৰিব সেইখিনিহে ৰিজাল্ট পাব। এনেকুৱা নহয় যে মংগল শুভ গ্ৰহ শুভকাৰক গ্ৰহ সুস্থিখনৰ কাৰণে মংগলৰ দশা মংগলৰ অন্তৰ্দশা আহিলে খুব ভাল ৰিজাল্ট পাব, ঘৰত বহিয়ে সকলো কাম হ'ব, তেনে কোনো কথা নাথাকে। জাতকৰ যথেষ্টখিনি ষ্ট্ৰাগুল বাঢ়িব, যিমানখিনি কৰ্ম জাতকে কৰিব সিমানহে ৰিজাল্ট পাব। অকণমান যদি কৰ্মত 19-20 হৈ যায় জাতকে ৰিজাল্ট নাপায়। সেইকাৰণে যেতিয়া কোনো গ্ৰহৰ মহাদশা পৰে বা সেই গ্ৰহটোৰে যেতিয়া অন্তৰ্দশা পৰে অকণমান ফ্ৰাষ্ট্ৰেশ্যন থাকে। ভয় নকৰিব, কাম কৰক, আগবাঢ়ি যাওক, চাব যে ৰিজাল্ট আহিবই। চাব যে যেতিয়া মংগলৰ মহাদশাত মংগলৰ অন্তৰ্দশা পৰিব তেতিয়াহ'লে কি হ'ব, জাতক জাতিকাৰ জন্মৰ সময়ত যিটো ৰাশি উদিত হ'ব সেইটোৱে লগ্ন হ'ব, ৰাইট? তো জাতক জাতিকাৰ কি হ'ব যে মংগল যদি কেন্দ্ৰত যদি থাকে, কেন্দ্ৰ মানে আগতেও কৈছোঁ যে 1, 4, 7 আৰু 10 কেন্দ্ৰস্থান বুলি কয়, আৰু কোণত 1, 5 আৰু 9 কোণৰ স্থান বুলি কয়। বা মংগল দেৱতা যদি 11th হাউচত থাকে বা 2nd হাউচত থাকে বা 3rd হাউচত যদি থাকে তেনেহ'লে কি হ'ব, অন্তৰ্দশা মংগলৰ অন্তৰ্দশা কালত মংগলে জাতকক যথেষ্টখিনি শুভ ফল প্ৰদান কৰিব। শুভ ফল প্ৰদান কেতিয়া কৰিব, যেতিয়া জাতকে সেই কামখিনি নিজৰ অন্তৰেৰে কৰিব আৰু জাতকে কৰ্ম কৰিব, ভয় নকৰিব। চাওক, 3 নম্বৰ ঘৰটো পৰাক্ৰমৰ ঘৰ, আৰু মংগল যিহেতু পৰাক্ৰমী গ্ৰহ সেইকাৰণে মংগল দেৱতাক 3 নম্বৰত ভাল বুলি কোৱা হয়, কিন্তু অন্য গ্ৰহক 3 নম্বৰত অকণমান বেয়া ৰিজাল্ট দিয়ে। সেইকাৰণে মংগলে কষ্ট কৰিবই, জাতকে কষ্ট কৰিবই লাগিব, তেতিয়াহে দশা বা অন্তৰ্দশাত মংগলৰ দশা বা অন্তৰ্দশাত ৰিজাল্ট পাব। আৰু মংগল যদি লগ্নতে থাকে তেনেহ'লে চৰকাৰী লগ্নত যদি স্বগৃহী হৈ থাকে বা উচ্চ অৱস্থাত যদি থাকে তেনেহ'লে চৰকাৰী প্ৰভাৱশালী ব্যক্তি কোন হ'ব, মন্ত্ৰী MLA ডাঙৰ ডাঙৰ অফিচাৰ, সেইবোৰ তেনেবোৰ হ'ল চৰকাৰী প্ৰভাৱশালী ব্যক্তি। আৰু তেনে ব্যক্তিৰ সান্নিধ্য লাভ কৰিব আৰু জাতকে যথেষ্টখিনি তাৰ পৰা লাভ হোৱা দেখা পোৱা যায়। মন্ত্ৰী MLAৰ পৰা লাভ হ'ব, উচ্চপদস্থ ব্যক্তিৰ পৰা লাভ হ'ব, তেওঁলোকৰ পৰা অনুগ্ৰহ লাভ কৰিব, জাতকৰ সম্পদ বৃদ্ধি হ'ব। আৰু ঘৰত কি হ'ব, পুত্ৰৰ জন্মৰ কাৰণে যথেষ্টখিনি উৎসৱ আনন্দ আদি জাতকে পাতি থাকিব। আৰু মংগল যদি স্বক্ষেত্ৰ বা উচ্চ ক্ষেত্ৰ বা যদি বা নৱাংশ গোষ্ঠীখনত চাব যে মংগল যদি নিজৰ নৱাংশতে থাকে তেনেহ'লে জাতকৰ ঘৰ লাভ হ'ব, আৰু জাতকে যি কৰ্মই নকৰক কিয় তাতে জাতকে সদায় বৃদ্ধি পাব। জাতকৰ যিকোনো কৰ্মত সদায় লাভ হ'ব আৰু তাৰ পৰা জাতকে যথেষ্টখিনি বৃদ্ধি হোৱা দেখা পোৱা যায়। কাৰণ কিয়, মংগল দেৱতা ভূমিৰ কাৰক গ্ৰহ, সেইকাৰণে ভূমিটো বাঢ়িবই, ঘৰ সম্পত্তিটো বাঢ়িবই, আৰু জাতকে যিয়ে কৰ্ম নকৰক কিয় তাত সদায় শ্ৰীবৃদ্ধি হয়। আৰু মংগল যদি লগ্নৰ পৰা দুস্থানত যদি থাকে বা মংগল যদি পাপযুক্ত হৈ থাকে বা তেনেহ'লে কি হ'ব, জাতকৰ মংগলৰ দশা মংগলৰ অন্তৰ্দশা পিৰিয়ডত জাতকৰ ঘৰত চোৰৰ ভয় থাকিব, জাতকে চৰকাৰৰ পৰা দণ্ড পোৱা, ৰাজদণ্ডৰ ভয় থাকে, আৰু জাতকৰ জুই আদিৰ পৰা সাৱধান হ'ব লাগে। জুই, কাৰণ কিয় মংগল অগ্নি ৰিপ্ৰেজেণ্ট কৰে, জুই আদিতো জাতকে যথেষ্টখিনি সাৱধানতা অৱলম্বন কৰিবলগীয়া হোৱা দেখা পোৱা যায়। আৰু মংগল যদি 2nd লৰ্ড বা 7th লৰ্ড যদি হয় তেনেহ'লে অন্তৰ্দশা কালত কি হ'ব, মংগল দেৱতাৰ যথেষ্টখিনি শাৰীৰিকভাৱে প্ৰব্লেম আহিব, শাৰীৰিক ৰোগত ভুগিব, আৰু জাতকে যিমানে কষ্ট নকৰক কিয় উন্নতিত জাতকে সদায় বাধা পায়। সেইকাৰণে চাই ল'ব যে যিটো গ্ৰহৰ মহাদশা পৰে সেই গ্ৰহটো যদি অন্তৰ্দশা পৰে সাধাৰণতে ৰিজাল্ট
ইমান ভাল নোলায় ষ্ট্ৰাগল আহে জীৱনত ষ্ট্ৰাগল কৰিলেহে জাতকে যথেষ্টখিনি ভাল ৰিজাল্ট পাব যিমানে কৰ্ম কৰিব সিমানে জাতকে যথেষ্টখিনি লাভ পাব টকা পইচা ধন সম্পত্তি বহুত হ'ব কিন্তু যদি ষ্ট্ৰাগল কৰা কম কৰি দিয়ে তেনেহ'লে সেই মংগলৰ যোগকাৰক মংগলে জাতকক ফাৰ্ষ্ট্ৰেশ্যনৰ বাহিৰে একো নিদিয়ে যেতিয়া মংগলৰ দশা বা মংগলৰ অন্তৰ্দশা একেলগে পৰিব আপোনালোকে কুস্তিত এই ফৰ্মুলাবোৰ এপ্লাই কৰিব অকল কুস্তিখনৰ কাৰণে যোগকাৰক মাৰকটো চালে নহ'ব নক্ষত্ৰ বেদিক কৰিব লাগিব নৱতৰা চক্ৰও চাব লাগিব সম্বন্ধী গ্ৰহ কেনেকুৱা সম্বন্ধ চলি আছে লগ্নৰ লগত সেয়াও চাব লাগিব আটাইবোৰ দিশ যেতিয়া চালি জাৰি চাব তেতিয়া তাৰ পৰা শুদ্ধ ফলিত হোৱা দেখা পোৱা যায় আৰু কৈ দিওঁ যে মংগলৰ মহাদশাৰ মংগলৰ অন্তৰ্দশাত প্ৰায় 4 মাহ 27 দিন চলে যেহেতু 4 মাহও কম সময় নহয় 4 মাহ 27 দিন মানে অলমোষ্ট 5 মাহ কম সময় নহয় সেইটো কাৰণে আৰু যদি বেয়া প্ৰভাৱ পৰে মেডিটেশ্যন আদি কৰিব মংগলৰ অলপ ধৰ্ম কৰ্ম যদি কৰে যথেষ্টখিনি ভাল ৰিজাল্ট আহে মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ